নমস্কাৰ মোৰ অনিটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আনিছোঁ আপোনালোকৰ মাজত ধুনীয়া এটা ৰেচিপি আৰু চাটনি লৈ আহিছোঁ। ধনিয়া চাটনি একদম চিম্পুলকৈ বনাম। তাতে মই আদা নহৰু আৰু বীজ জলকীয়া দিম। চাই থাকিব, চবেই ঘৰত খাইছে, কিন্তু মই ভাবিলোঁ আজি ট্ৰাই কৰি চাওঁচোন আৰু কেনেকুৱা হয় নাজানো। ফাৰ্ষ্ট টাইম আজি খাম ভাবিলোঁ, আপোনালোকৰ মাজতো অকণমান শ্বেয়াৰ কৰি দিওঁ নহয় জানো। ধনিয়া চাটনিটো খাই পোৱা নাছিলোঁ মই, কিন্তু ভাবিলোঁ আজি খাই চাওঁচোন। বহুতে কৈছে খাই, কিন্তু বহুতে ভাল লাগে। ভাবিলোঁ অকণমান ভিডিঅ' কৰি ৰাখি থৈছিলোঁ, ভাবিলোঁ আপোনালোকৰ মাজতো আজি অকণমান শ্বেয়াৰ কৰি দিওঁ নহয় জানো। চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ, আৰু যদি মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'বিলাক চাই আছে প্লিজ চেনেলটো অকণমান ছাপৰ্ট কৰি থৈ যাব বুলি আশা কৰিছোঁ। আৰু লগতে মই ধনিয়াখিনি মিক্সিত এড কৰি দিছোঁ, আৰু তাৰ লগতে মই আদা নহৰু জলকীয়া নিমখ চব এড কৰি দিম। চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। ব'লক ভিডিঅ'টো মাজলৈ যাওঁ। লগতে মই মিক্সিত ধুনীয়াকৈ পিচি ল'লোঁ, আৰু লগতে মই নেমু এড কৰা নাই। টেঙাটো মই দিয়া নাই, আপোনালোকে টেঙাটো দি ল'ব পাৰে। চাওক কিমান ধুনীয়া কালাৰ হৈছে, আৰু দেখিয়ে খাওঁ ভাল লাগিছে, আৰু খাবলৈ কিন্তু বহুত ধুনীয়া টেষ্টি হৈছিলে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো বহুত আজি শ্বৰ্ট হ'ল আৰু বহুত সৰু হ'ল ভিডিঅ'টো। আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ নেক্সট ভিডিঅ'ত লগ পাইছোঁ, এতিয়ালৈ বাই বাই।